এই গাইজ কি খবৰ সবৰ আশা কৰো ভালে আছে বুলি অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ সবকে স্বাগতম কৰিলোঁ আৰু আজি আমি ডিছকাছ কৰিব গৈছোঁ কেইটামান প্ৰাইভেট জব যোনকেইটা আপোনালোকৰ আই ডি বি আই বেংকৰ পৰা আহিছে আৰু ভাল ভাল অৰ্গেনাইজেশ্যন ইনষ্টিটিউটৰ পৰা ভেকেঞ্চিবোৰ আহিছে যোনটো আপোনালোকে ফিজ নিদিয়াকৈ বা কনচাৰ্ণ নোযোৱাকৈ ঘৰত থাকি থাকি আৰামছে এপ্লাই কৰিব পাৰিব। সময় নষ্ট নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু সদায় নিচিনা খালি গুগলত আহি টাইপ কৰি দিলে হ'ল আমাৰ চেনেলটোৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকুৱা ৱেবছাইটটো আহি যাব য'ৰ পৰা মই সদায় আপোনাৰ চাকৰিবোৰ আপডেট দিওঁ আৰু আপোনালোকে নিজে আহি ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু এপ্লাই কৰি যাই থাকিব পাৰিব। আজি মই হেডিংটো দিছোঁ আই ডি বি আই বেংকৰ, কিন্তু এতিয়া আপোনালোকৰ বহুতটা চাকৰি আছে। আই ডি বি আই বেংকৰ খালী ব্ৰাঞ্চ মেনেজাৰৰ ভেকেঞ্চিটো আছে আৰু বেলেগ বেলেগ ভেকেঞ্চি আছে, প্ৰায় আঠটা টোটেল কেটেগৰীত ভেকেঞ্চিবোৰ আছে। আমি ডিছকাছ কৰি আছোঁ, যোৱাকালি আমি ডিছকাছ কৰিছোঁ আপোনালোকৰ ভাল ভাল নৱেম্বৰ মাহৰ প্ৰাইভেট জব, এইবোৰ চাই ল'ব পাৰে বা যোৱাকালি ভিডিঅ'টো চাব পাৰে। আমি ভালদৰে ডিছকাছ কৰিছোঁ। মাইক্ৰ' ফাইনেন্স বেংকৰ ইণ্টাৰভিউ চলি আছে আৰোহণ মাইক্ৰ' ফাইনেন্স বেংকত আৰু নৱেম্বৰ 30 লাষ্ট ডেট হয়। চ' এপ্লাই কৰা নাই বা ফোন কৰা নাই যদি ফোন কৰিব পাৰে, আৰু ফোন যদি লগা নাই অফিচত যায় ডাইৰেক্ট ইণ্টাৰভিউটো দিব পাৰে। আৰু আই টি চি ৰিকুৱাৰমেণ্ট, তাৰপিছত এনেকুৱা নৱেম্বৰ মাহৰ ভুল ভাল ভাল প্ৰাইভেট জব আছে। আজি ভেকেঞ্চিবোৰ আমি ডিছকাছ কৰোঁ, যোনটো আমি হেডিং দিছোঁ আই ডি বি আই বেংকৰ ভেকেঞ্চি। আৰু ভাল ভাল ভেকেঞ্চি আছে, কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে, এক টকাও দিব নালাগে আৰু কোনো ধৰণৰ ৰিটেন এক্সাম নহয়। অৰ্হতা বা কোৱালিফিকেশ্যন 10 পাছটো, মানে ক্লাছ 12 পাছ, গ্ৰেজুৱেশ্যন পষ্ট গ্ৰেজুৱেশ্যন ডিপ্ল'মা লাগিব। অসমৰ ল'ৰা ছোৱালীয়ে সকলো এইবোৰ চাকৰি এপ্লাই কৰিব পাৰিব। চ' প্ৰথম চাকৰিলৈ আহিছোঁ। প্ৰথম চাকৰি আপোনালোকৰ আহিছে চি এছ এ পি অৰ্থাৎ চিভিল ছাৰ্ভিচ এছ চি বাৰ পইণ্টৰ পৰা ভেকেঞ্চি গুৱাহাটীৰ। 5টা ভেকেঞ্চি আছে চেলছ আৰু মাৰ্কেটিঙৰ কাৰণে, আৰু 5টা ভেকেঞ্চি আছে বেচিক চেলাৰী 10,000 পাৰ মান্থ প্লাছ ট্ৰেভেলিং এলাউন্সেছো কোম্পানীৰ পৰা দিয়া যাব। আৰু আপোনালোকৰ ইয়াং ডাইনেমিক প্ৰফেচনেল বিচৰা হৈছে, গ্ৰেজুৱেশ্যন অৰ এভভ কোৱালিফিকেশ্যন বা অৰ্হতা। আৰু কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে, যদি ইণ্টাৰেষ্ট আছে তেতিয়াহ'লে আপোনালোকৰ নিজৰ ৰিজিউমেখন বা বায়'ডাটা এখন যিমান জলদি পাৰে এইটো ইমেইলত পঠাই দিব পাৰে। আৰু লাষ্ট ডেট হ'ল আবেদন কৰিবৰ কাৰণে 20 নৱেম্বৰ 2021। চ' 20 নৱেম্বৰ আগত এপ্লাই বা আবেদন কৰিব লাগিব। নে ভেকেঞ্চি আহিছে ৰিয়েল ইষ্টেট কোম্পানী এটাৰ পৰা ভেকেঞ্চি, চেল এক্সিকিউটিভৰ ভেকেঞ্চি আহিছে। আপোনালোকৰ এখন বাইক বা স্কুটি হ'বই লাগিব মেণ্ডেটৰী, গুৱাহাটী লোকেশ্যনৰ কাৰণে ভেকেঞ্চি। আৰু যদি এক্সপিৰিয়েঞ্চ হয় তেতিয়াহ'লে বেছি প্ৰেফাৰেঞ্চ পাব বেলেগ কেণ্ডিডেটতকৈ, আৰু যদি এক্সপিৰিয়েঞ্চ নাই তেতিয়া এপ্লাই কৰিব পাৰিব। যদি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে তলত দিয়া নাম্বাৰত কণ্টেক্ট কৰি ল'ব পাৰে। অৰ্হতা বা কোৱালিফিকেশ্যনটো আপোনালোকৰ ৰিয়েল ইষ্টেট কোম্পানীটো দিয়া নাই, কিন্তু আমাৰ মতে ক্লাছ 12 পাছ কৰা হ'লে হ'ব, সেইকাৰণে ফোন কৰি সুধি ল'ব ভালদৰে। আৰু নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে ইলাইট কম্পিউটাৰ আৰু কমিউনিকেশ্যন প্ৰাইভেট লিমিটেডৰ পৰা ভেকেঞ্চি, গুৱাহাটী। এইটো এটা আপোনালোকৰ আই টি কোম্পানী হয় লিডিং, আৰু ই কমাৰ্চৰ কাৰণে মানুহ লগা হৈছে। ক্লাছ 12 পাছ এপ্লাই কৰিব পাৰিব, দুটা ভেকেঞ্চি আছে। চেলাৰী 8,000 পাৰ মান্থ। যদি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে আপোনালোকৰ নিজৰ ৰিজিউমখন বা বায়'ডাটাখন ইমেইলত দিব লাগিব, মই দেখাই দি আছোঁ। তাৰ আগতে জব ডেছক্ৰিপশ্যনখিনি পঢ়ি লওঁ। চাউণ্ড নলেজ হ'ব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনত, ৱেবছাইট ব্ৰাউজিং মানে ইণ্টাৰনেটত গুগলত ৱেবছাইট ব্ৰাউজ কৰিব জানিব লাগিব, গুড কমিউনিকেশ্যন স্কিল লাগিব, আৰু কোনো ধৰণৰ ৰিটেন এক্সাম নহয় আৰু কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। যদি ইণ্টাৰেষ্ট আছে তেতিয়াহ'লে বায়'ডাটা দি আছে, চৰি বায়'ডাটাখন পঠাব লাগিব এইটো ইমেইলত। সেইমতে পিছলৈ যদি শ্বৰ্ট লিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউ কাৰণে মাতিব। নে ভেকেঞ্চি আহিছে বিজনেছ চিৰাঙৰ পৰা ভেকেঞ্চি, এটা একাডেমীৰ পৰা ভেকেঞ্চি আহিছে বেচেলৰ অফ এডুকেশ্যনৰ কাৰণে, লেকচাৰাৰ ফৰ দ্য ফলোয়িং ছাবজেক্ট, অসমীয়াৰ লেকচাৰাৰ, ইংলিছৰ লেকচাৰাৰ, মেথছৰ লেকচাৰাৰ আৰু ছায়েন্সৰ লেকচাৰাৰ। কোৱালিফিকেশ্যন বা অৰ্হতা এম এ পাছ, এম এছ চি, এম মেড, আৰু আপোনালোকৰ শ্লেট আৰু এন ই টি পাছ কৰা হ'ব লাগিব। আৰু লাষ্ট ডেট হ'ল আবেদন কৰিবৰ কাৰণে 20 নৱেম্বৰ 2021। চ' ইণ্টাৰেষ্টেড হয় যদি আজি এপ্লাই কৰি থ'ব দিব পাৰে, ইমেইল দি আছে এইটো ইমেইলত ৰিজিউমখন বা বায়'ডাটাখন পঠাই দিব লাগিব। আৰু কিবা ডাউট বা সুধিবলগীয়া যদি আছে তেতিয়াহ'লে ফোনো কৰি ল'ব পাৰে, ফোন নম্বৰ তলত দি আছে। এইটো ফোন নম্বৰত ফোন কৰিলে আপোনালোকৰ যিকোনো ডাউট বা কুৱেৰিজখিনি ছল্ভ কৰা যাব। এড্ৰেছটো দিয়া আছে আপোনালোকৰ ৰেইলমাইলি একাডেমি কলেজ বিজনেছ চিৰাং বি টি আৰ আসাম। আৰু আই ডি বি আই বেংকৰটো আমি ডিছকাছ কৰি লওঁ। আই ডি বি আই বেংকৰটো এৰিয়া চেলছ মেনেজাৰ আৰু ব্ৰাঞ্চ মেনেজাৰৰ ভেকেঞ্চি, লোকেশ্যন হ'ব গুৱাহাটী, আৰু কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন পষ্ট গ্ৰেজুৱেশ্যন বিচৰা হৈছে। এক্সপিৰিয়েঞ্চ হ'ব লাগিব 4 বছৰ ইন দ্য চিমিলাৰ ফিল্ড, আৰু জব ডেছক্ৰিপশ্যনটো ভালকৈ চাই লওক। আপোনালোকে এটা টীম লিড কৰিব লাগিব, বিজনেছ টাৰ্গেটবোৰ ফিল আপ কৰিব লাগিব, মেইনটেইন কৰিব লাগিব ৰিলেশ্যন উইথ এক্সিষ্টিং ক্লায়েণ্ট এজ ৱেল এজ ডেভেলপিং নিউ বিজনেছ, এডভাইচ কৰিব লাগিব ক্লায়েণ্টবোৰক টু এনকুৱেৰি পৰ্টফলিঅ' আৰু লং টাৰ্ম ইনভেষ্টমেণ্ট, ডেভেলপ কৰিব লাগিব আৰু মেইনটেইন কৰিব লাগিব লং টাৰ্ম ৰিলেশ্যন উইথ দ্য কাষ্টমাৰ, এচিভ কৰিব লাগিব চেলছ টাৰ্গেট, ৰিভিনিউ আৰু প্ৰফিটেবিলিটি, আৰু ৰিকুইট ট্ৰেইন এইবোৰ কৰিব লাগিব, ৰেছপনচিবল কৰিব লাগিব প্ৰফিটেবিলিটি অফ দ্য ব্ৰাঞ্চ। যদি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে আপোনালোকৰ নিজৰ ৰিজিউমখন বায়'ডাটাখন যিমান জলদি পাৰে এইটো ইমেইলত পঠাই দিব পাৰে। আৰু কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে, সেইটো কাৰণে খুজিলেও নিদিব, ডাইৰেক্ট ৰিজিউমখন পঠাই দিব। সেইমতে পিছত যদি শ্বৰ্ট লিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউ কাৰণে মাতিব আপোনালোকৰ গুৱাহাটীত। নে ভেকেঞ্চি আপোনালোকৰ আহিছে
रिजोनेंस कन्सिंग इन्स्टिट्यूटर पर वेकेंसी मार्केटिंग एग्जीक्यूटिव वेकेंसी डिब्रुगढ़ तेजपुर जोरहाट बरपेटा धुबरी और शिलंग और लखीमपुर कारण वेकेंसी आई आपन एक्सपीरियंस हम लगे दुई बस तीन बस इन रेपुटेड एडुकेशन इन्स्टिट्यूट पब्लिशिंग हाउस गुड रिलेशन हम लगे स्कूल सहित और विलिंग टू ट्रेवल एक्सटेंशन और अपना निजर एन ऑन व्हीकल और स्मार्टफोन हम लगे और सैलरी दिया हम 1,80,000 पर 2,40,000 पर एनम और नेक्स्ट वेकेंसी टेलीकलर आई सी कारण गुवाहाटी वेकेंसी ग्रेजुएशन हम लगे और दुई बस एक्सपीरियंस हम लगे फ्लुएंट हम लगे इंग्लिश और हिंदी लैंग्वेज अपन नलेज हम लगे एम एस अफिसर नेक्स्ट वेकेंसी आई से मार्केटिंग मेनेजर वेकेंसी गुवाहाटी वेकेंसी यूरण अपन कैंडिडेट जन एनार्जेटिक्स रिजल्ट ओरिएंटेड और गुड रिलेशन स्कूल अफ नर्थ इस्ट और 5 बस एक्सपीरियंस हम लगे इन द एडुकेशन सेक्टर सैलरी दिया हम 5,00,000 पर एनम टू 8,00,000 पर एनम और वॉक इन इंटरव्यू हम अपना 14 नवेम्बर मानने कल अपना वॉक इन इंटरव्यू हम 11:00 to 5:00 बजा गुवाहाटी और जो इंटरेस्टेड है अपना जो इंटरव्यू जा नारे तेहले बायोडाटा पठा दी पे यू इमेल जीत लिखा आसा और कन्टेक्ट कर लगभग पे गुवाहाटी अफिसर नम्बर दी आस इंटरेस्टेड है और क्वालिफिकेशन और एक्सपीरियंस मिली आस नेफिकेन्सि कम्प्यूटर इन्स्टिट्यूटर पर आई से गुवाहाटी इप्टम कम्प्यूटर इन्स्टिट्यूट फीमेल सॉफ्टवेयर फैकल्टी वेकेंसी एट वेकेंसी आस नलेज हम लगे प्रोग्रामिंग लैंग्वेज लोकेशन इज बेलटला गुवाहाटी जो इंटरेस्टेड है तेहला निजे बायोडाटा सीबी खन जेमानजुली पर यू इमेल पठा दी पे सही मत पिछले शर्टलिस्ट कर निश्चय इंटरव्यू कारण मात कन्टेक्ट नम्बर दी है कन्टेक्ट नम्बर जोाजोग कर लगे क्या डाउट सूदे थी अपना जिको डाउट क्वेरीज सल्व कर नेक्स्ट वेकेंसी आई से फ्रीलेंसर जॉब असम वेकेंसी ट्रेनर रिक्वायर्ड फॉर फ्रीलेंस इंग्लिश टीचर कारण मैंने पार्ट टाइम हिसाब से काम पड़े ऑल डिस्ट्रिक्ट ऑफ असम वेकेंसी फ्रेशर्स एप्लाई पड़े क्या एप्लिकेशन फीस दी नागे और जो इंटरेस्ट है तेल निजे बायोडाटा सीबी जमान जल्दी पे यू मिले पठा दी पे सही मैं पिछले शॉर्टलिस्ट कर निश्चय इंटरव्यू कारण मात सफ्टवेयर नाजिले मैंने जो भिडियो चाहिए भिडियो लाइक कर और अपना फ्रेंड भिडियो शेयर कर दिए जोर हेल्प हो जाए आज मैंने जय आगे भिडियो चाय थको और चेनेल सब्सक्राइब कर दी जाते आगे भाव भाव जवाब पाई थके।